অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণত গণিত ভুল কৰিলে নিৰ্বাচন আয়োগে। নিৰ্বাচন আয়োগে নামানিলে ডিলিমিটেশ্যনৰ নিয়ম। কাৰ হেঁচাত অসমত যধে মধে সমষ্টি গঠন। দ্য ক্ৰছ কাৰেণ্ট এক্সক্লুচিভ। কাৰ শ্ৰুতলিপিত সম্পন্ন হ'ল অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ। নির্বাচন আয়োগে নিজরে নীতি নিয়ম ভরিরে মোহারি সম্পন্ন করিলে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া। অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশৰ পাছতে স্পষ্ট হৈ পৰিছে এক ভয়াবহ অনিয়মৰ তথ্য। মন কৰক, অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ বিগত 20 জুনত ভাৰতীয় নিৰ্বাচন আয়োগে জাৰি কৰা এই প্ৰেছ বিবৃতিলৈ। এই বিবৃতিত অসমৰ সমষ্টি কেনেকৈ পুনৰ নিৰ্ধাৰণ কৰা হ'ব তাৰ সবিশেষ প্ৰকাশ কৰা হৈছিল। নিৰ্বাচন আয়োগে জনসংখ্যাৰ সলনি অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছিল ঘনত্বৰ নীতিলৈ। জনসংখ্যাৰ ঘনত্ব অনুসৰি অসমৰ সমষ্টিসমূহক ভাগ কৰা হৈছিল 3টা শ্ৰেণীত। ঘনত্ব কম থকা সমষ্টিক এ কেটেগৰী, মধ্যম ঘনত্বৰ সমষ্টিক বি কেটেগৰী, বেছি ঘনত্বৰ সমষ্টিক ধৰা হৈছিল চি কেটেগৰীত। নিৰ্বাচন আয়োগে নিজৰেই বিবৃতিত প্ৰকাশ কৰা অনুসৰি অসমৰ বিধানসভা সমষ্টিত সৰ্বনিম্ন জনসংখ্যা হ'ব 190,397। বিধানসভা সমষ্টিৰ গড় জনসংখ্যা হ'ব 211,552। একোটা বিধানসভা সমষ্টিত সৰ্বাধিক জনসংখ্যা হ'ব 232,707। এয়া নিৰ্বাচন আয়োগৰ নিজৰে বিগত 20 জুনৰ বিবৃতি। কিন্তু 11 আগষ্টত নিৰ্বাচন আয়োগে প্ৰকাশ কৰা অসমৰ সমষ্টিৰ জনসংখ্যালৈ চাওঁ। কোনোবা সমষ্টিত যদি জনসংখ্যাই সকলো সীমা চেৰাই গৈছে, আন কোনোবা সমষ্টিত ন্যূনতম জনসংখ্যা নোহোৱাকৈ গঠন কৰা হৈছে বিধানসভা সমষ্টি। নিৰ্বাচন আয়োগে নিৰ্ধাৰণ কৰা ঘনত্বৰ নীতি অনুসৰি একোটা সমষ্টিত সৰ্বাধিক জনসংখ্যা হ'ব লাগিছিল 232,707। কিন্তু ধুবুৰী জিলাৰ গৌৰীপুৰ সমষ্টিৰ জনসংখ্যা হৈছে 306,315। ধুবুৰীৰ মানকাছাৰ বিধানসভা সমষ্টিৰ জনসংখ্যা হৈছে 306,397। দলগাঁও বিধানসভা সমষ্টিৰ জনসংখ্যা হ'ল 303,878। অৰ্থাৎ জনসংখ্যা আৰু ঘনত্ব ইয়াৰে কোনো এটা নীতি নিয়ম নমনাকৈ অত্যাধিক জনসংখ্যাৰে এই সমষ্টিকেইটা গঠন কৰা হ'ল। একেদৰে ন্যূনতম জনসংখ্যা নোহোৱাকৈ কাৰ্বি আংলঙত গঠন কৰা হৈছে বিধানসভা সমষ্টি। সমষ্টি পুনৰ গঠনৰ চূড়ান্ত তালিকা অনুসৰি কাৰ্বি আংলঙৰ আমৰি সমষ্টিৰ জনসংখ্যা হ'ল 104,727। কাৰ্বি আংলঙৰ ৰংখাং সমষ্টিৰ জনসংখ্যা হ'ল 142,442। এনেদৰে বিটিআৰতো ন্যূনতম জনসংখ্যা নোহোৱাকৈ গঠন কৰা হৈছে কেইবাটাও সমষ্টি। অৰ্থাৎ নিজেই নিৰ্ধাৰণ কৰা নীতি নিয়ম ভৰিৰে মোহাৰি যে অসমত সমষ্টি পুনৰ গঠন কৰা হ'ল, সেয়া কালি প্ৰকাশ পোৱা চূড়ান্ত তালিকাৰ পৰাই স্পষ্ট হৈ পৰিছে। অসমৰ সমষ্টি পুনৰ গঠন কৰা হয় 2001ৰ লোকপিয়ল অনুসৰি। সমষ্টি পুনৰ নিৰ্ধাৰণৰ নিয়ম অনুসৰি লোকপিয়লত থকা মুঠ জনসংখ্যাক মুঠ সমষ্টিৰ সংখ্যাৰে হৰণ কৰি সমষ্টিৰ গড় জনসংখ্যা নিৰ্ধাৰণ কৰা হয়। 2001ৰ অসমৰ মুঠ জনসংখ্যাক 126ৰে হৰণ কৰিলে একোটা সমষ্টিৰ গড় জনসংখ্যা হ'ব 211,552। সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত ইয়াৰ 10% জনসংখ্যাক কম বেছিকৈ গ্ৰাহ্য কৰিব পাৰি। 10% কমকৈ ধৰিলে একোটা সমষ্টিৰ সৰ্বনিম্ন জনসংখ্যা হ'ব 190,397। একেদৰে 10% বেছিকৈ ধৰিলে একোটা সমষ্টিৰ সৰ্বাধিক জনসংখ্যা হ'ব 232,707। কিন্তু এই আটাইকেইটা নিয়মেই উলংঘা কৰা হৈছে অসমৰ সমষ্টি পুনৰ গঠনৰ ক্ষেত্ৰত। ইয়াৰ পাছতেই প্ৰশ্ন উত্থাপন হৈছে, নিৰ্বাচন আয়োগে অসমৰ সমষ্টি পুনৰ গঠন কৰিলে নে ৰাজনৈতিক নেতাৰ সূত্ৰলিপিত অসমৰ সমষ্টিৰ মানচিত্ৰ নতুনকৈ অংকন কৰা হ'ল? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।